Namaskar. Aji khobo olaisu. Ebis. Mihi bakhir sorai kotha. Dekhato bor duniya. Iyaror ingraji naam hol Large Cuckoo Shirike. Mane okhome naam hol obhab jodio. Sanskrit namor aur Hindi namor milai pelai. Ata naam diya hoise amar okhome. Papiya. এই পাপিয়া চৰাইটোৰ বিজ্ঞানৰ নাম হৈছে কুকুৰানিয়া মেচি আৰু লেচন নামৰ এজন বিজ্ঞানীয়ে নামটো ৰাখিছিলে আৰু এইবোৰ হিন্দী নাম কাশ্য সংস্কৃত নাম কাশ্য উত্তৰ প্ৰদেশৰ নাম খাকি পাপিয়া গতিকে এই চৰাইবিধ যে দেখিবলৈ বৰ মিহি আৰু শুৱনি দীঘল আকৃতিত আৰু ওপৰৰ পাখিবিলাক এনেকুৱা কি ৰঙী ধোঁৱা বৰণীয়া ক্ষীৰঙী আৰু দেউগাৰ কাষটো ক'লা তাৰ কাৰণে এই ক্ষীৰঙৰ ওপৰত ক'লা কাষটো সুন্দৰ দেখা গৈছে আৰু তলফালটো বগা বুকুখন আকৌ অকণমান সামান্য বগা কজলা পোটটো টান বগা কজলা চোকা আৰু ইহঁতে ঠেংকুখন ক'লা চকুৰ কাষ ক'লা চকুৰ ওপৰতে সামান্য বগা থাকে আৰু কপালখনৰ ওপৰতে সামান্য বগা থাকে আৰু এই চৰাইবিধৰ এটা কথা ভাল কি ইয়াতে জপহা হাবি বন পৰ্ণপাতী অৰণ্য ডাঠ হাবি খেতিপথাৰৰ কাষত থকা হাবি নদীপৰীয়া হাবি এইবিলাকত মানে বসতি কৰে ঘূৰি ফুৰে আৰু এইবিলাকতে বংশবৃদ্ধি কৰে বংশবৃদ্ধি কৰিবলৈ হ'লে জপহা গছৰ লৰ্ভপোহা হাবিৰ আশ্ৰয় লয় যাতে কোনেও দেখা নাপায় এনেকুৱা ঠাইত বাতিৰ আকৃতিত জাবৰ হাঁহ মিহি মকৰাৰ জাল এইবিলাকেৰে ধুনীয়াকৈ লেপন দি পেলাই বা আকৌ সাজি তিনিটাকৈ কৰি পাৰে আৰু তিনিটাকৈ কৰি পাৰি 15-16 দিন উম লয় আৰু ইহঁতৰ বংশবৃদ্ধিৰ প্ৰক্ৰিয়াটো মে' মাহৰ পৰা অক্টোবৰ ছেপ্টেম্বৰ ইমানমানলৈকে চলে আৰু জলবায়ু ভেদে কিছু তাৰতম্য ঘটে আৰু খাদ্যৰ ব্যতিৰেকেও কিছু তাৰতম্য ঘটে কিন্তু এবিধ সুন্দৰ চৰাই আৰু ব্ৰড ষ্ট্ৰিক ইহঁতো এই মানে ইহঁতো আজিকালি সংখ্যা বৰ কম দেখা গৈছে আমি আগতে আমাৰ বৰ্ণদী পাৰত আমি বৰ দেখা পাইছিলোঁ নিজৰ পোহাৰ মাজত আৰু আজিকালি কিন্তু বৰ কমকৈ দেখা পাইছোঁ তথাপি পাহাৰৰ নামনি অঞ্চল হিমালয় পাৰ্বত্য অঞ্চলৰ নামনি অঞ্চল আমাৰ উত্তৰ প্ৰদেশ আমাৰ অসম অৰুণাচল এইবিলাক ঠাইত আশ্ৰয় লাভ কৰি আছে নমস্কাৰ।